নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ এই ভিডিঅ'টো সেইসকল লোকৰ বাবে যিসকল লোকে কুকুৰা পালন কৰিম বুলি ভাবি আছে বা যিসকল লোকে কুকুৰা পালন কৰি আছে কিয়নো এই ভিডিঅ'টোত আপোনালোকক তিনিটা এনে ঔষধৰ কথা ক'ম যদি আপোনালোকে কুকুৰা পালন কৰে তেনেহ'লে এই ঔষধকেইটা আপোনালোকৰ লগত সকলো সময়তে থকাটো অতি প্ৰয়োজন তেনেহ'লে বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ ধৈৰ্য ধৰি চাব ভিডিঅ'টোৰ মাজত স্কিপ নকৰিব আৰু যদি আপোনালোকে এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে এতিয়াই আমাৰ পেজটো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এই ভিডিঅ'টো ইউটিউবত চাই আছে তেনেহ'লে এতিয়াই আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব তেনেহ'লে বলক আমি আগবাঢ়ি যাওঁ এক নম্বৰ যদি আপোনালোকে কুকুৰা পালন কৰে তেনেহ'লে আপোনালোকৰ লগত সকলো সময়তে এটা এণ্টিবায়'টিকৰ পেকেট মজুত থকাটো অতি প্ৰয়োজন বজাৰত বিভিন্ন ধৰণৰ এণ্টিবায়'টিক পোৱা যায় আৰু তাৰে মাজৰে পৰা এটা ভাল এণ্টিবায়'টিক ক্ৰয় কৰি আপোনালোকে সকলো সময়তে ৰাখিব আমি কেতিয়াবা লিগজেন পাউডাৰ এণ্টিবায়'টিকো ব্যৱহাৰ কৰোঁ আৰু কেতিয়াবা টেট্ৰাচাইক্লিন এণ্টিবায়'টিকো ব্যৱহাৰ কৰোঁ আপোনালোকে এইটো যি দেখিবলৈ পাইছে এইটো হৈছে টেট্ৰাচাইক্লিন এণ্টিবায়'টিক আৰু এইটো 100 গ্ৰামৰ পেকেট আমি ক্ৰয় কৰিছিলোঁ 80 টকাত আৰু এই এণ্টিবায়'টিকটো কুকুৰাবোৰক কেনেদৰে দিব লাগে ইয়াত সৰু সৰু আখৰত সুন্দৰকৈ লিখা থাকে আৰু এই হিচাপমতে আপোনালোকে এই এণ্টিবায়'টিক কুকুৰাবোৰক দিব পাৰে এইখিনিতে আপোনালোকক এটা কথা জনাই থওঁ যে এণ্টিবায়'টিক কেতিয়াও কুকুৰাবোৰক বেছিকৈ নিদিব যদি আপোনালোকে বেছিকৈ এণ্টিবায়'টিক কুকুৰাবোৰক দিয়ে তেতিয়া কুকুৰাবোৰৰ ওজন কেতিয়াও বৃদ্ধি নহয় বৰঞ্চ কুকুৰাবোৰৰ ওজন ক্ৰমান্বয়ে কমিহে যায় সেইকাৰণে যিমান পাৰে এণ্টিবায়'টিকৰ ব্যৱহাৰ কম কৰিব আৰু প্ৰয়োজনতহে এণ্টিবায়'টিক কুকুৰাবোৰক দিব যদি আপোনালোকে এদিনীয়া কুকুৰাৰ পোৱালি ক্ৰয় কৰি আনে তেতিয়া 2 নম্বৰ দিনৰ পৰা একেৰাহে 3 দিন এণ্টিবায়'টিক পানীত মিহলাই দিনত এবাৰ সন্ধিয়া সময়ত কুকুৰাৰ পোৱালিবোৰক খাবলৈ দিব 2 নম্বৰ দিনৰ পৰা একেৰাহে 3 দিন কুকুৰাৰ পোৱালিবোৰক এণ্টিবায়'টিক এইকাৰণে দিয়া হয় যাতে আপোনালোকে যিখিনি ঠাইৰ পৰা কুকুৰাৰ পোৱালিসমূহ ক্ৰয় কৰি আনিছিল সেইখিনি ঠাইৰ পৰা কুকুৰাৰ পোৱালিসমূহ আনোতে সিহঁতৰ মাজত যদি কিবা ইনফেকশ্যন আছিল বা কিবা বীজাণু আছিল আৰু সেই বীজাণুৱে যাতে কুকুৰাবোৰৰ মাজত কিবা বেমাৰৰ সৃষ্টি কৰিব নোৱাৰে এইকাৰণে কুকুৰাৰ পোৱালিবোৰক 3 দিন একেৰাহে এণ্টিবায়'টিক দিয়া হয় আৰু ইয়াৰ লগতে কুকুৰাৰ পোৱালিবোৰৰ নাড়ী শুকাবৰ কাৰণেও এণ্টিবায়'টিক দিয়া হয় ঠাণ্ডা দিনবোৰত লোকেল কুকুৰাবোৰৰ মাজত আটাইতকৈ বেছি বেমাৰ হোৱা দেখা যায় আৰু এই সময়ছোৱাত লোকেল কুকুৰাবোৰক বেমাৰৰ পৰা বচাই ৰাখিবৰ বাবেই আগতীয়া সাৱধানতা হিচাপে আপোনালোকে সপ্তাহত এবাৰ বা দুবাৰ এণ্টিবায়'টিক কুকুৰাবোৰক দিব পাৰে কুকুৰাবোৰক এনেদৰেই প্ৰয়োজনতহে এণ্টিবায়'টিক দিব লাগে জোখতকৈ বেছি এণ্টিবায়'টিক কেতিয়াও কুকুৰাবোৰক দিব নালাগে 2 নম্বৰ যদি আপোনালোকে কুকুৰা পালন কৰে তেনেহ'লে এণ্টিবায়'টিকৰ লগতে এটা বি কমপ্লেক্স ভিটামিনৰ বটলো আপোনালোকে সদায় নিজৰ লগত মজুত ৰাখিব আৰু কেতিয়াও কেৱল এণ্টিবায়'টিক কুকুৰাবোৰক খাবলৈ নিদিব এণ্টিবায়'টিকৰ লগত বি কমপ্লেক্স ভিটামিন একেলগে মিহলাইহে কুকুৰাবোৰক খাবলৈ দিব বি কমপ্লেক্স ভিটামিন আপোনালোকে সপ্তাহত 3 দিন দিনত এবাৰ পানীত মিহলাই কুকুৰাবোৰক খাবলৈ দিব পাৰে যদি আপোনালোকে কুকুৰাবোৰক বি কমপ্লেক্স ভিটামিন খাবলৈ দিয়ে তেনেহ'লে সিহঁতৰ ৰোগ প্ৰতিৰোধ ক্ষমতা বাঢ়ি যায় যাৰ কাৰণে যিকোনো ধৰণৰ বেমাৰে সিহঁতক সহজতে আক্ৰমণ কৰিব নোৱাৰে আৰু ইয়াৰ লগতে কুকুৰাবোৰৰ ওজনো সোনকালে বৃদ্ধি হয় আমি বৰ্তমানে যি বি কমপ্লেক্স ভিটামিন ব্যৱহাৰ কৰি আছোঁ তাৰ নাম হৈছে এমবিপ্লেক্স আপোনালোকে দেখিবলৈ পাইছে আৰু এইটো 500 ml বটল আমি ক্ৰয় কৰিছিলোঁ 160 টকাত ইয়াত কি কি ভিটামিন থাকে সেইটো ইয়াত সুন্দৰকৈ লিখা আছে আপোনালোকে দেখিবলৈ পাইছে ভিটামিন B1, B2, B6, B12, বায়'টিন কেলছিয়াম ইয়াৰ উপৰিও ইয়াত আৰু বহুতো ভিটামিন আৰু মিনাৰেল উপলব্ধ থাকে বি কমপ্লেক্স ভিটামিন কুকুৰাবোৰক কেনেদৰে দিব লাগে ইয়াত সুন্দৰকৈ লিখা আছে আপোনালোকে দেখিবলৈ পাইছে যদি আপোনালোকে বি কমপ্লেক্স ভিটামিন সৰু কুকুৰাৰ পোৱালিক দিয়ে তেনেহ'লে 100 কুকুৰাৰ হিচাপত 5-6 ml বি কমপ্লেক্স ভিটামিন দিব লাগে আৰু যদি আপোনালোকে গ্ৰোৱাৰ বা ব্ৰইলাৰক বি কমপ্লেক্স ভিটামিন দিয়ে তেনেহ'লে 8-10 ml বি কমপ্লেক্স ভিটামিন দিব লাগে 100 কুকুৰাৰ হিচাপত আৰু যদি আপোনালোকে লেয়াৰ মানে কণী পৰা কুকুৰাক বি কমপ্লেক্স ভিটামিন দিয়ে তেনেহ'লে 10-15 ml বি কমপ্লেক্স ভিটামিন দিব লাগে 100 কুকুৰাৰ হিচাপত লোকেল কুকুৰাবোৰকো আপোনালোকে 8-10 ml বি কমপ্লেক্স ভিটামিন দিব পাৰে 100 কুকুৰাৰ হিচাপত 3 নম্বৰ যদি আপোনালোকে কুকুৰা পালন কৰে তেনেহ'লে এণ্টিবায়'টিক বি কমপ্লেক্স ভিটামিনৰ লগতে আপোনালোকে সদায় নিজৰ লগত এটা ভিমাৰেলৰ বটল মজুত ৰাখিব
এদিন বয়সৰ পৰা 20 দিন বয়সলৈ কুকুৰাবোৰক ভিমারেল দিয়া হয় আৰু 20 দিনৰ পাছৰ পৰা কুকুৰাবোৰক মাল্টি ষ্টাৰ ভিটামিন দিয়া হয় ভিমারেল হৈছে এক প্ৰকাৰৰ ভিটামিন আৰু যদি আপোনালোকে সৰহকৈ কুকুৰা পালন কৰে তেনেহলে ভিমারেলৰ ডাঙৰ বটল আপোনালোকে মজুত ৰাখিব আৰু যদি আপোনালোকে কমকৈ কুকুৰা পালন কৰে তেনেহলে এনে ধৰণৰ ভিমারেলৰ সৰু বটল এটাও আপোনালোকে মজুত ৰাখিব পাৰে বৰ্তমানে আপোনালোকে যিটো ভিমারেলৰ বটল দেখা পাই আছে এইটো হৈছে ভিমারেলৰ সৰু বটল আৰু এইটো 30 ml আৰু এই 30 ml বটলটো আমি ক্ৰয় কৰিছিলোঁ 53 টকাত আৰু ইয়াত বিভিন্ন ধৰণৰ ভিটামিন থাকে ইয়াত সুন্দৰকৈ লিখা আছে আপোনালোকে দেখিবলৈ পাইছে ভিমারেলৰ ভিটামিন এ থাকে ভিটামিন D3 থাকে ভিটামিন ই থাকে আৰু ভিটামিন B12 থাকে ভিমারেল কেনেকৈ কুকুৰাবোৰক দিব লাগে সেইটো ইয়াত সুন্দৰকৈ লিখা আছে আপোনালোকে দেখিবলৈ পাইছে যদি আপোনালোকে ভিমারেল সৰু কুকুৰাৰ পোৱালিক দিয়ে তেনেহলে 5 ml ভিমারেল দিব লাগে 100 কুকুৰাৰ হিচাপত আৰু যদি আপোনালোকে গ্ৰুৱাৰক ভিমারেল দিয়ে তেনেহলে 7 ml ভিমারেল দিব লাগে 100 কুকুৰাৰ হিচাপত আৰু যদি আপোনালোকে লেয়াৰ মানে কণী পৰা কুকুৰাক ভিমারেল দিয়ে তেনেহলে 10 ml ভিমারেল দিব লাগে 100 কুকুৰাৰ হিচাপত লোকেল বা সোণালী কুকুৰাকো আপোনালোকে 7 ml ভিমারেল দিব পাৰে 100 কুকুৰাৰ হিচাপত যদি আপোনালোকে সপ্তাহত 3 দিন বি কমপ্লেক্স ভিটামিন কুকুৰাবোৰক দিয়ে তেনেহলে সপ্তাহত 3 দিন সিহঁতক ভিমারেল দিব মানে যদি আপোনালোকে সোমবাৰৰ পৰা কুকুৰাবোৰক বি কমপ্লেক্স ভিটামিন দিয়ে তেনেহলে সোমবাৰ মঙলবাৰ আৰু বুধবাৰ সিহঁতক বি কমপ্লেক্স ভিটামিন দিব আৰু বৃহস্পতিবাৰে শুক্ৰবাৰে আৰু শনিবাৰে সিহঁতক ভিমারেল দিব বন্ধু বান্ধৱীসকল যদি আপোনালোকে ভৱিষ্যতে কুকুৰা পালন কৰিব বিচাৰে বা কুকুৰা পালন যদি আপোনালোকে কৰি আছে তেনেহলে এই 3টা ঔষধ আপোনালোকে সদায় নিজৰ লগত মজুত ৰাখিব বন্ধু বান্ধৱীসকল আজিৰ এই ভিডিঅটো ইমানতে সামৰণি মাৰিছোঁ আশা কৰিছোঁ এই ভিডিঅটোৰ জৰিয়তে আপোনালোকে নিশ্চয় উপকৃত হ'ব পাৰিছে আৰু যদি আপোনালোকে ভিডিঅটো চাই ভাল পাইছে আৰু ভিডিঅটোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছে তেনেহলে অনুগ্ৰহ কৰি ভিডিঅটো লাইক কৰি দিব আৰু যদি আপোনালোকে এই ভিডিঅটো ফেচবুকত চাই আছে তেনেহলে এতিয়াই আমাৰ পেজটো লাইক কৰি দিব আৰু যদি আপোনালোকে ইউটিউবত চাই আছে তেনেহলে এতিয়াই আমাৰ এই টিপছ অসম ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো বজাই দিব এই ভিডিঅটো ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ।